নমস্কার প্রিয় দর্শক সকলকে স্বাগতম জানাইছো মই পার্থ বৰা প্রিয় দর্শক এজন বিজেপির সাংসদে মতদান সাব্যস্ত নকৰিলে আৰু এই বাতৰিয়ে এতিয়া শিৰোনাম দখল কৰিছে কেৱল মতদান সাব্যস্ত কৰাই নহয় তেওঁ নিৰ্বাচনী প্ৰচাৰতো অবতীৰ্ণ নহল আৰু এতিয়া এই সাংসদজন সন্মুখীন হৈছে শো কজ নোটিছৰ কাৰণ দৰ্শোৱাৰ জাননীৰ সন্মুখীন হৈছে এইজন সাংসদ ঝাৰখণ্ডৰ এইজন সাংসদ এই সাংসদজন একালত নৰেন্দ্ৰ মোদীৰ প্ৰথমটো টাৰ্মত মন্ত্ৰী আছিলে দুবাৰকৈ তেওঁ মন্ত্ৰী আছিলে বিত্তমন্ত্ৰী আছিলে ৰাজ্যিক মৰ্যাদাৰ বিত্তমন্ত্ৰী আছিলে আৰু ইয়াৰ পূৰ্বে মোদীৰ মন্ত্ৰীসভাৰ 2014 চনৰ পৰা 2019 চনৰ প্ৰথমটো কাৰ্যকালৰ প্ৰথমবাৰ তেওঁ আছিলে বিমান পৰিবহণ মন্ত্ৰী ৰাজ্যিক মৰ্যাদাৰ আৰু তাৰ পিছত মিনিষ্টাৰ অফ ষ্টেট আছিলে ফাইনেন্সৰ অৰুণ জেটলীৰ তেওঁ ডেপুটি মিনিষ্টাৰ আছিলে এইজন সাংসদে কিন্তু এইবাৰ মতদান সাব্যস্ত নকৰিলে বিজেপিৰে সাংসদ কিন্তু মতদান সাব্যস্ত কৰিবলৈ নগ'ল ভোট দিবলৈ নগ'ল আৰু তেওঁৰ সমষ্টিৰ যিজন প্ৰাৰ্থী এইবাৰ তেওঁক টিকেটৰ পৰা বঞ্চিত কৰা হ'ল তেওঁক টিকেট প্ৰদান কৰা নহ'ল আৰু তেওঁৰ সমষ্টিৰ যিজন প্ৰাৰ্থী সেই প্ৰাৰ্থীজনৰ হৈ তেওঁ এইবাৰ নিৰ্বাচনী প্ৰচাৰ চলোৱাও পৰিলক্ষিত নহ'ল এইজন সাংসদৰ নাম হৈছে জয়ন্ত সিনহা হাজাৰীবাগৰ সাংসদ 2014 চনতো তেওঁ হাজাৰীবাগত বিজেপিৰ টিকেটত জয়লাভ কৰিছিল মই কলোৱেই সেইবাৰ জয়লাভ কৰি তেওঁ মোদীৰ মন্ত্ৰীসভাৰ মন্ত্ৰী হৈছিলে আৰু তাৰপিছত 2019 চনতো তেওঁ জয়লাভ কৰিছিল সাংসদ হৈছিল ঝাৰখণ্ডৰ হাজাৰীবাগ সমষ্টিটোৰ পৰা কিন্তু 2019-ৰ পৰা 2024 চনলৈ তেওঁ কোনো মন্ত্ৰিত্বৰ দায়িত্ব প্ৰদান কৰা হোৱা নাছিলে এইবাৰ তেওঁক টিকেট দিয়া নহ'ল কিন্তু তেওঁ টিকেট প্ৰদান কৰাৰ যেতিয়া প্ৰক্ৰিয়া চলি আছিলে বিজেপিৰ প্ৰাৰ্থিত্ব প্ৰদানৰ যেতিয়া প্ৰক্ৰিয়া চলি আছিলে তেতিয়া তেওঁ এক টুইট কৰিছিল এক মন্তব্য কৰিছিল এক্সত আৰু তেওঁ কৈছিলে তেওঁ বিচাৰিছে তেওঁ আহ্বান জনাইছে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নড্ডাক তেওঁক প্ৰাৰ্থিত্ব প্ৰদান নকৰিবলৈ অৰ্থাৎ স্বইচ্ছাই তেওঁ প্ৰাৰ্থিত্ব বিচৰা নাই এই কথা স্পষ্ট কৰি দিছিলে কিন্তু বিজেপিৰ পৰা আঁতৰি অহা বা বিজেপিৰ প্ৰতি খুব ব্যক্ত তেওঁ কোনো এটা পৰ্যায়ত কৰা নাছিলে কিয় এনে এক পৰিস্থিতিৰ সৃষ্টি হ'ল যাৰ পৰিপ্ৰেক্ষিতত জয়ন্ত সিনহাই নিজৰ মতদান সাব্যস্ত কৰিবলৈ নগ'ল এই মুহূৰ্তৰ এইটো এটা ডাঙৰ প্ৰশ্ন কেৱল তেওঁই নহয় জয়ন্ত সিনহাই নহয় বিজেপিৰ আন বহু সাংসদে ছিটিং এম পিয়ে টিকেট পোৱা নাই তাৰ ভিতৰত প্ৰবেশ সিং বাৰ্মা ৰমেশ ভিদুৰী জেনেৰেল ভি কে সিং মন্ত্ৰী আছিলে মীনাক্ষী লেখি মন্ত্ৰী আছিলে এওঁলোক টিকেটৰ পৰা বঞ্চিত হৈছে কিন্তু এওঁলোকে বিসম্বাদ কৰাও নাছিলে বা তেওঁলোকে টিকেট বিচৰা নাই বুলিও কোৱা নাছিলে তৎসত্ত্বেও তেওঁলোকক টিকেট প্ৰদান কৰা হোৱা নাছিল তৎসত্ত্বেও কিন্তু তেওঁলোকক নিৰ্বাচনী প্ৰচাৰত অৱতীৰ্ণ হোৱা পৰিলক্ষিত হৈছিল কিন্তু ইয়াৰ এক পৃথক স্থিতিত দেখা পোৱা গ'ল জয়ন্ত সিনহা তেওঁ হাজাৰীবাগৰ যিজন প্ৰাৰ্থী সেই প্ৰাৰ্থীজনৰ হৈ তেওঁ এইবাৰ যি নিৰ্বাচনী প্ৰচাৰ সেই নিৰ্বাচনী প্ৰচাৰতো অৱতীৰ্ণ নহ'ল আৰু যোৱা 20 মে' তাৰিখে ভোটগ্ৰহণ হাজাৰীবাগত অনুষ্ঠিত হৈছিল সেই 20 মে' তাৰিখে তেওঁৰ যি ভোটাধিকাৰ তেওঁৰ যি অধিকাৰ সেই অধিকাৰো তেওঁ সাব্যস্ত নকৰিলে ফলশ্ৰুতিত তেওঁ চৌকচ নটিছৰ সন্মুখীন হৈছে ঝাৰখণ্ডৰ যিজন বিজেপিৰ মুৰব্বী ৰাজ্যিক সভাপতি বাবুলাল মাৰাণ্ডীৰ নিৰ্দেশত ঝাৰখণ্ডৰ যিগৰাকী বিজেপিৰ জেনেৰেল ছেক্ৰেটেৰী আছে তেওঁ এখন নটিচ প্ৰেৰণ কৰিছে আৰু সেই নটিচৰ উত্তৰ কেনেকৈ দিব জয়ন্ত সিনহাই এই মুহূৰ্তত সেয়া লক্ষণীয় হ'ব মই পুনৰ কৈছোঁ এগৰাকী বিজেপি সাংসদে মতদান সাব্যস্ত নকৰিলে এতিয়ালৈকে চাগৈ তেওঁ 303 বিজেপি সাংসদৰ ভিতৰত একমাত্ৰ সাংসদ যি মতদান সাব্যস্ত কৰিবলৈ নগ'ল কিছুদিনৰ পূৰ্বে তেওঁৰ পুত্ৰই হাজাৰীবাগৰ যিজন কংগ্ৰেছ প্ৰাৰ্থী সেই প্ৰাৰ্থীজনৰ এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰাও পৰিলক্ষিত হৈছিল আৰু এই বিষয়টোক জয়ন্ত সিনহাৰ পুত্ৰই কংগ্ৰেছ প্ৰাৰ্থীগৰাকীৰ এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰাৰ প্ৰক্ৰিয়াটোক বা বিষয়টোক বিজেপিয়ে সহজভাৱে লোৱা নাই আৰু যেতিয়া তেওঁ নিৰ্বাচনতো অৱতীৰ্ণ নহ'ল মতদান সাব্যস্তও কৰিবলৈ নগ'ল তাৰপিছত ক্ষোভিত বিজেপিয়ে তেওঁক চৌকচ নটিচ পঠিয়ালে চৌকচ নটিচৰ উত্তৰ জয়ন্ত সিনহাই কেনেদৰে দিয়ে সেয়া লক্ষণীয় হ'ব জয়ন্ত সিনহা হৈছে যশৱন্ত সিনহাৰ পুত্ৰ মেধাসম্পন্ন এগৰাকী ব্যক্তি তেওঁ আই আই টিত উচ্চ শিক্ষা গ্ৰহণ কৰিছিল তাৰপিছত তেওঁ স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিছিল ইউনিভাৰ্চিটি অফ পেঞ্চিলভেনিয়াৰ পৰা মাৰ্কিন যুক্তৰাষ্ট্ৰৰ পেঞ্চিলভেনিয়া বিশ্ববিদ্যালয়ৰ পৰা তাৰপিছত তেওঁ হাৰ্ভাৰ্ড বিশ্ববিদ্যালয়ৰ পৰা তেওঁ এম বি এ ডিগ্ৰীও লাভ কৰিছিল উচ্চ শিক্ষিত প্ৰাক্তন বিত্তমন্ত্ৰী তথা বিদেশ মন্ত্ৰী যশৱন্ত সিনহাৰ পুত্ৰ জয়ন্ত সিনহাই এইবাৰ মতাধিকাৰ সাব্যস্ত নকৰিলে ইয়াৰ আঁৰত কিহৰ ৰাজনীতি জড়িত হৈ আছে কি কথা জড়িত হৈ আছে সেয়া সময়ত গম পোৱা যাব কিন্তু এই মুহূৰ্তৰ ডাঙৰ খবৰ জয়ন্ত সিনহাই মতাধিকাৰ সাব্যস্ত নকৰিলে আৰু তেওঁক যিখন নটিচ পঠোৱা হৈছে তাত উল্লেখ কৰা হৈছে
এই কাৰ্যৰ যোগেদি তেওঁ দলটোৰ ভাবমূৰ্তি ম্লান কৰিছে কাৰণ তেওঁৰ বিৰুদ্ধে কিয় অনুশাসনমূলক ব্যৱস্থা গ্ৰহণ কৰিব নালাগে সেই সন্দৰ্ভত তেওঁ কাৰণ দৰ্শোৱা যি কাৰণ দৰ্শোৱা জাননী পঠোৱা হৈছে তাৰ উত্তৰ দিয়ক এক সময়সীমা বান্ধি দিয়া হৈছে সেই সময়সীমাৰ ভিতৰত জয়ন্ত সিনহাই এই যি চৌকজ নটিছখন সেই চৌকজ নটিছখনৰ ৰিপ্লাই প্ৰদান কৰিব লাগিব জয়ন্ত সিনহা এনেগৰাকী ব্যক্তি যিজন ব্যক্তিয়ে একাদশ শ্ৰেণীত থাকোঁতেই আই আই টিৰ যি প্ৰৱেশিকা পৰীক্ষা প্ৰতিযোগিতামূলক প্ৰৱেশিকা পৰীক্ষা সেই প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হৈছিল 2015 চনত আই আই টিয়ে যিখন আই আই টিত তেওঁ পঢ়িছিলে আই আই টি দিল্লীৰ তেওঁ ছাত্ৰ সেই প্ৰাক্তন ছাত্ৰ সেই আই আই টিখনে তেওঁক এগৰাকী অন্যতম প্ৰাক্তন ছাত্ৰ অন্যতম সফল প্ৰাক্তন ছাত্ৰৰ যি পুৰস্কাৰ সেই পুৰস্কাৰেৰে পুৰস্কৃত কৰিছিল বিগত সময়ত তেওঁ বহুকেইটা আন্তঃৰাষ্ট্ৰীয় প্ৰতিষ্ঠানৰ সৈতে জড়িত হৈ আছিল মেকেঞ্জিৰ তেওঁ পাৰ্টনাৰ আছিলে তাৰ সমান্তৰালকৈ অমডিয়াৰ নেটৱৰ্কৰ তেওঁ পাৰ্টনাৰ আছিলে গতিকে কৰ্পৰেট ছেক্টৰত কাম কৰা এক বিশাল অভিজ্ঞতা আছিল তেওঁৰ 2014ত যেতিয়া মোদীৰ ঢৌ আছিলে সেই ঢৌৰ বুকুচাত উঠি বিজেপিয়ে যেতিয়া 2014ত চৰকাৰ গঠন কৰিছিল তেতিয়া তেওঁ বিজেপি দলৰ এজন সক্ৰিয় সদস্য আছিলে যাৰ পৰিপ্ৰেক্ষিতত তেওঁক হাজাৰীবাগৰ পৰা প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছিল হাজাৰীবাগ তেওঁ জয়ী হৈছিল 2019ত জয়ী হৈছিল কিন্তু এইবাৰ তেওঁক টিকেট প্ৰদান কৰা নহ'ল ইয়াৰ পৰা এটা কথা পৰিলক্ষিত হয় 2019 চনত যিহেতু তেওঁক মন্ত্ৰিত্ব প্ৰদান কৰা নহ'ল তাৰপিছত এইবাৰ তেওঁ টিকেটৰ পৰা বঞ্চিত হ'ল গতিকে এক ক্ষোভ দলটোৰ প্ৰতি তেওঁ চাগৈ মন মগজুত এক ক্ষোভে বাঁহহাল লৈছিলে তেওঁৰ পিতৃ যশৱন্ত সিনহা 1996 চনৰ পৰা বিজেপিৰ সক্ৰিয় সদস্য ইয়াৰ পূৰ্বেও চন্দ্ৰশেখৰ যেতিয়া প্ৰধানমন্ত্ৰী হৈছিল চন্দ্ৰশেখৰৰ মন্ত্ৰীসভাৰ এওঁৰ পিতৃ যশৱন্ত সিনহা বিত্তমন্ত্ৰী আছিলে তেওঁ ৰাজনৈতিক জীৱন যশৱন্ত সিনহাই 80ৰ দশকত জনতা পাৰ্টিৰ পৰা আৰম্ভ কৰিছিলে ইয়াৰ পূৰ্বে প্ৰায় 24 বছৰ তেওঁ ভাৰতীয় প্ৰশাসনিক সেৱা বিষয়াৰ ইণ্ডিয়ান চিভিল ছাৰ্ভিচেছৰ এজন বিষয়া আছিলে ভাৰতীয় প্ৰশাসনিক সেৱাৰ এজন বিষয়া আছিলে বিহাৰ কাডাৰৰ দীৰ্ঘদিনে বিহাৰৰ বিভিন্ন ৰাজ্যত তেওঁ ডি এম বা এছ ডি অ' হিচাপে নিয়োজিত হৈ আছিলে তাৰপিছত আই ইণ্ডিয়ান চিভিল ছাৰ্ভিচেছ তেওঁ আঁতৰি আহি আই এছৰ পৰা তেওঁ পদত্যাগ দি ৰাজনীতিত সক্ৰিয়ভাৱে জড়িত হৈ পৰিছিলে যেতিয়া চন্দ্ৰশেখৰে জনতা দল গঠন কৰিছিল জনতা দল ছেকুলাৰ গঠন কৰিছিলে জনতা দল ছ'চিয়েলিষ্ট গঠন কৰিছিলে তেতিয়া তেওঁ যশৱন্ত সিনহা জনতা দলৰ চন্দ্ৰশেখৰ জনতা দলৰ সদস্য হৈছিল আৰু কালক্ৰমত তেওঁ চন্দ্ৰশেখৰ চৰকাৰৰ বিত্তমন্ত্ৰী হৈছিলে এবছৰৰো কম সময় 90ৰ দশকৰ আৰম্ভণিতে তেওঁ বিত্তমন্ত্ৰী হৈ আছিলে 1996 চনৰ পৰা তেওঁ বাজপেয়ীৰ নেতৃত্বৰ ভাৰতীয় জনতা পাৰ্টিৰ সৈতে জড়িত হৈ আছিল আৰু বাজপেয়ী যেতিয়া চৰকাৰ গঠন কৰিছিল তেতিয়া প্ৰথমতে তেওঁ বিত্তমন্ত্ৰী আছিলে তাৰপিছত তেওঁ বিদেশ মন্ত্ৰীৰ দায়িত্ব লৈছিলে কিন্তু 2009 চনত তেওঁ বিজেপি ত্যাগ কৰিছে নৰেন্দ্ৰ মোদীৰ সৈতে কিছু মতৰ অমিল হোৱাত তেওঁ বিজেপি ত্যাগ কৰিছিল বিগত সময়ত তেওঁ প্ৰধানমন্ত্ৰীগৰাকীৰ সমালোচনাত সুস্থাৰ হোৱা পৰিলক্ষিত হৈছিল বৰ্তমান যশৱন্ত সিনহা টি এম চিৰ সদস্য আৰু তেওঁ ইতিমধ্যে ঘোষণা কৰিছে তেওঁ এই যি দলীয় ৰাজনীতি পাৰ্টি পলিটিক্স এৰিছে বা পাৰ্টি পলিটিক্সৰ পৰা তেওঁ নিজকে আঁতৰাই ৰাখিছে বা পাৰ্টি পলিটিক্সৰ পৰা সন্যাস লৈছে বুলি যশৱন্ত সিনহা ইতিমধ্যেই মুকলিকৈ ঘোষণা কৰিছে তেওঁৰ পুত্ৰ জয়ন্ত সিনহা আই আই টিত উচ্চ শিক্ষা গ্ৰহণ কৰিছিল ইউনিভাৰ্চিটি অফ পেঞ্চিলভেনিয়া উচ্চ শিক্ষা গ্ৰহণ কৰিছিল বা তাৰপিছতে বিভিন্ন মেকেঞ্জিকে ধৰি অমডিয়াৰ নেটৱৰ্ককে ধৰি বিভিন্ন আন্তঃৰাষ্ট্ৰীয় প্ৰতিষ্ঠানৰ সৈতে পাৰ্টনাৰ হিচাপে তেওঁ জড়িত হৈ আছিল সেইজনে জয়ন্ত সিনহা তাৰপিছত সক্ৰিয় নিৰ্বাচনী ৰাজনীতিত সোমাই পৰিছিল 2014 চনৰ পৰা হাজাৰীবাগৰ সাংসদ কিন্তু এইবাৰ এইজন সাংসদে মতদান পৰ্যন্ত নকৰিলে কিয় নকৰিলে এতিয়ালৈকে তেওঁৰ বক্তব্য অহা নাই সংবাদ মাধ্যমৰ সন্মুখত তেওঁ মন্তব্য ৰখা নাই সংবাদ মাধ্যমৰ সন্মুখলৈ খুব বেছিকৈ তেওঁ নাহে বিত্তমন্ত্ৰী হৈ থকা কালচোৱাটো তেওঁ সংবাদ মাধ্যমৰ সম্বোধন খুব বেছিকৈ কৰা নাছিল তেওঁ পিতৃ যশৱন্ত সিনহাই সাংবাদিকসকলক বিভিন্ন সময়ত ফ্ৰিকুৱেণ্টলি সম্বোধন কৰা পৰিলক্ষিত হয় কিন্তু পুত্ৰ সংবাদ মাধ্যমৰ পৰা দূৰত থাকে এইবাৰ হাজাৰীবাগৰ যি ভোটগ্ৰহণ 20 তাৰিখে অনুষ্ঠিত হৈছিল 20 মে তাৰিখে এই ভোটগ্ৰহণৰ পৰা নিজকে আঁতৰত ৰাখিলে ভোট প্ৰদান নকৰিলে মতাধিকাৰ সাব্যস্ত নকৰিলে জয়ন্ত সিনহাই আৰু সেইকাৰণেই তেওঁক চৌকজ নটিছ প্ৰেৰণ কৰা হৈছে আৰু চাগৈ বিজেপিৰ 303জন চিটিং এমপিৰ ভিতৰত একমাত্ৰ সদস্য হ'ব জয়ন্ত সিনহা যি এইবাৰ মতদান সাব্যস্ত নকৰিলে যি সময়ত বিজেপিৰ মাজত বিসম্বাদ নহয় বুলি কোৱা হয় বা বিজেপিত কোনোবা টিকেটৰ পৰা বঞ্চিত হ'লেও মন্ত্ৰিত্বৰ পৰা বঞ্চিত হ'লেও খুব ৰাজহুৱাকৈ প্ৰকাশ নকৰে বুলি কোৱা হয় সেই সময়ত কিন্তু জয়ন্ত সিনহাই এই আচৰণৰ যোগেদি এক প্ৰকাৰ বিজেপিৰ প্ৰতি নিজৰ খুব এক্সপ্ৰেছ কৰিছে খুবৰ বহিঃপ্ৰকাশ ঘটাইছে বুলি ৰাজনৈতিক বিশ্লেষকসকলে ক'ব খোজে নিৰ্বাচনৰ সময়ত এনেধৰণৰ বাতৰি আহিয়ে থাকে
কিন্তু বিজেপিৰ ক্ষেত্ৰত এনেধৰণৰ বাতৰি কমকৈ অহা পৰিলক্ষিত হয়। কিন্তু এইবাৰ জয়ন্ত সিনহাই এনেধৰণে মুকলিকৈ খুব প্ৰকাশ কৰা পৰিলক্ষিত হৈছে, নিৰ্বাচনলৈ ভোট দিবলৈ নগৈ তেওঁ খুব প্ৰকাশ কৰা পৰিলক্ষিত হৈছে। পৰৱৰ্তী সময়ত এই ঘটনা কেনেদৰে আগবাঢ়ে লক্ষণীয় হ'ব। নিৰ্বাচনৰ বহু কথাই ওলাই আছে। একাংশই ক'ব খোজে বিজেপিয়ে যি মেজিক নম্বৰ সেই মেজিক নম্বৰ স্পৰ্শ কৰিব নোৱাৰিব। বিভিন্নজনে ক'ব খোজে বিজেপিয়ে সহযোগী দলৰ সৈতেও 268 চিটত সীমিত হৈ থাকিব, মেজিক নম্বৰ স্পৰ্শ নকৰিব। বিশেষকৈ বিজেপি যি যি ৰাজ্যত সক্ৰিয় সেই ৰাজ্যসমূহত 10-15 আসন বিজেপিৰ হ্ৰাস পাব, বিশেষকৈ উত্তৰ ভাৰতৰ পশ্চিম ভাৰতত। আৰু যাৰ ফলশ্ৰুতিত বিজেপি অৰ্থাৎ বিজেপিৰ নেতৃত্বাধীন NDA 268খনে আসন পাবলৈ সক্ষম হ'ব বুলি একাংশই ক'ব খোজে। আন একাংশই কয় বিজেপিয়ে 370 বা 400 যি লক্ষ্য স্থিৰ কৰিছিল ই এক কৌশল আছিলে। এই কৌশলৰ যোগেদি বিজেপিয়ে এক নেৰেটিভৰ সৃষ্টি কৰিলে, যাৰ ফলশ্ৰুতিত মানুহে ক'বলৈ আৰম্ভ কৰিলে, মানুহৰ মাজত এক চৰ্চা হ'ল বিজেপিয়ে 370খন আসন পাবনে নাপায়। কোনেও চৰ্চা নকৰিলে বিজেপি জয়ী হ'বনে নহয়, সকলোৰে মুখত চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিল বিজেপিয়ে 370খন আসন পাবনে নাপায়। যদিও বা বিজেপিয়ে 370খন আসন নাপায়, 300খনো আসন পায় বা 272ৰ যি মেজিক নাম্বাৰ বিজেপিয়ে যদি স্পৰ্শ কৰে সহযোগী দলসমূহৰ লগতো যদি স্পৰ্শ কৰে, বিজেপিয়ে অনায়াসে চৰকাৰখন গঠন কৰিব পাৰিব বুলি একাংশই ক'ব খোজে। গতিকে এই মুহূৰ্তত ছবিখন দুখৰ। আজি দুমাহৰ আগতে ভবা হৈছিল এই যে নিৰ্বাচন একপক্ষীয় হ'ব, বিজেপি অনায়াসে জয়ী হ'ব, কিন্তু সেই নেৰেটিভৰ কিছু পৰিৱৰ্তন ঘটিছে। এতিয়া একাংশ বিশ্লেষকে ক'ব খুজিছে বিজেপিয়ে মেজিক নাম্বাৰ স্পৰ্শ কৰাত কিছু জটিলতাৰ সৃষ্টি হ'ব, এনেধৰণৰ বিষয়বোৰ উত্থাপন হৈছে। বিশেষকৈ বিজেপিৰ যিসমূহ ৰাজ্য দুৰ্গ, বিশেষকৈ পশ্চিম ভাৰত আৰু উত্তৰ ভাৰতৰ ৰাজ্যসমূহ, সেই ৰাজ্যসমূহত বিজেপিয়ে প্ৰতিটোখন ৰাজ্যতে 5-10 আসন বিজেপিৰ হ্ৰাস পাব। যদিও বা পূব ভাৰত আৰু দক্ষিণ ভাৰতত বিজেপিৰ আসনৰ সংখ্যা বৃদ্ধি হ'ব, তৎসত্ত্বেও কিন্তু বিজেপিয়ে 268খন আসন বা 269খন আসন পাবলৈহে সক্ষম হ'ব বুলি একাংশই কয়। কিন্তু আন একাংশই কয় বিজেপিয়ে অনায়াসে মেজিক নম্বৰ স্পৰ্শ কৰি চৰকাৰ গঠন কৰিব। যদিও বা 400 বা 370খন আসন বিজেপিয়ে নাপাব পাৰে, কিন্তু সেই এক শ্লোগানৰ সৃষ্টি কৰি বিজেপিয়ে কৌশলগতভাৱে এক নেৰেটিভৰহে সৃষ্টি কৰিছিল বুলি বিভিন্নজনে ক'ব খোজে। কিন্তু আৰু কিছুদিনৰ অপেক্ষা, বেছিদিন নাই, কিছুদিনৰ অপেক্ষা, জল্পনা কল্পনাৰ অন্ত পৰিব। 4 জুন ফলাফল আহিব আৰু 2টা পৰ্যায়ৰ নিৰ্বাচন হ'বলৈ বাকী আছে। বিজেপিৰ শীৰ্ষ নেতা তথা ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহে ইতিমধ্যে কৈছে 5টা পৰ্যায়ৰ নিৰ্বাচনত বিজেপিয়ে ইতিমধ্যে 300খন আসন দখল কৰিছে আৰু 2টা পৰ্যায়ত বিজেপিয়ে 70খন আসন আজৰি আনিবলৈ সক্ষম হ'ব। আৰু অনায়াসে বিজেপিয়ে 370খন আসন লাভ কৰিব আৰু সহযোগী দলৰ সৈতে লগ লাগি বিজেপিয়ে 400ৰো অধিক আসন লাভ কৰি চৰকাৰ গঠন কৰিব। কিন্তু সকলো আমি গম পাম অহা 4 জুন। কিন্তু এই মুহূৰ্তৰ ডাঙৰ খবৰটো হৈছে বিজেপিৰ এজন সাংসদ, তিনিজন সাংসদৰ মাজৰ এজন সাংসদ জয়ন্ত সিনহাই এইবাৰ মতাধিকাৰ সাব্যস্ত নকৰিলে। চাগৈ বিজেপিৰ প্ৰতি তেওঁ খুব আছে, কিন্তু তেওঁ টিকেটৰ পৰা বঞ্চিত কৰা হৈছিল। কিন্তু তেওঁ কৈছিলে তেতিয়া, তেওঁই আহ্বান জনাইছিল JP Nadda তেওঁক টিকেট প্ৰদান কৰিব নালাগে বুলি। তাৰপিছত কি হ'ল, ই কি বাৰ্তা প্ৰেৰণ কৰিছে সমগ্ৰ দেশবাসীলৈ, ই এক ডাঙৰ প্ৰশ্ন। তেওঁৰ পুত্ৰই কিন্তু হাজাৰীবাগৰ কংগ্ৰেছৰ প্ৰাৰ্থীজনৰ এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিছিলে। গতিকে ক'ৰবাত কিবা এটা হৈ আছে, জুই নজ্বলাকৈ ধোঁৱা যেনেকৈ নোলায়, কিবা এটা নোহোৱাকৈ বিতৰ্কৰ সূত্ৰপাত নহয়। পৰৱৰ্তী সময়ত এই বাতৰি কেনেদৰে আগবঢ়াই সেয়া লক্ষণীয় হ'ব। এই বাতৰিত আমি চোকা দৃষ্টি ৰাখিম আৰু আপোনালোকক এই বাতৰিৰ সবিশেষ জনাই থাকিম। অৱকাশ পালোঁ এই বিশ্লেষণৰ কাৰণে, বিশ্লেষণ আগবঢ়ালোঁ। আপোনালোকৰ মন্তব্য কি নিৰ্বাচনৰ ফলাফল সন্দৰ্ভত, বা এজন বিজেপি সাংসদে মতদান সাব্যস্ত নকৰাৰ সন্দৰ্ভত আপোনালোকৰ মন্তব্য কি, প্ৰতিক্ৰিয়া কি আমাক জনাব? আমাৰ সৈতে সংযুক্ত হ'ব আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি সংযুক্ত হৈ মন্তব্য কৰিব। আপোনালোকৰ মন্তব্যই আমাক শক্তি প্ৰদান কৰে, আমাৰ চালিকা শক্তি, মন্তব্য কৰি থাকিব। আৰু এনেধৰণৰ নিৰ্বাচনৰ সকলো বাতৰিৰ বাবে চাই থাকিব News18 অসম নৰ্থ ইষ্ট।